নমস্কাৰ, মই তেনেকৈ গানত বৰ পৰিচালনা নহয়, মই গানৰ কণ্ঠই নাই, মই গানৰ ছিংগাৰো নহয়, গানৰ মই প্ৰতি নহয়। কিন্তু কালিলৈ মানে কি, মোৰ লগত যিজন আমাৰ বেদান্ত ঘূৰি ফুৰে, বেদান্ত কালি পুত্ৰ মানে গানৰ কালি মানে তাত খেল ধেমালি পাতিছে, গানৰ প্ৰতিযোগিতা ল'ব। মই এনেই কলি এটা দিছোঁ গানৰ, এই আপোনালোকে কেনেকুৱানো হৈছে অনুভৱ কৰি চাবচোন, মই কিনো গাইছোঁ, ভুলো হ'ব পাৰে দেই। গছে আজি আমূল মূল দিয়ে, গছে আজি ছাঁ দিয়ে, আজি কদমৰ তলতে বাংখী মুৰুলি বজাইছিলে, চুটি চাপৰ কদম জুপি হাতে ঢুকি পাই, তাতে বহি শ্ৰীকৃষ্ণই মুৰুলি বজায়। এই গান আজি সকলোৱে ভাল পায়, গান বৰ মধু, গান বৰ প্ৰিয়, গান নহ'লে আজি নহয় গায়ক, গান গালেহে গায়ক যে হয়, গানৰো কণ্ঠ লহ স্কেল আছে, শুদ্ধ বিচাৰ হয়, গান গাবলৈ হ'লে চাৰ্টিফিকেট লাগে, গান গাবলৈ হ'লে কণ্ঠ লহ স্কেল বাজনা লাগে। মই গীত গাইছোঁ চুটি চাপৰ কদম জুপি হাতে ঢুকি পাই, শ্ৰীকৃষ্ণ বহি তাতে মুৰুলি বজায়, বাংখী বজাই বজাই কদম চাহত বহে, আৰু ফিচাৰী কাষে কাষে কদম ৰুৰে। গান আজি জনপ্ৰিয় গানৰ শিল্পী হয়, গানেই আমাক আজি বহুত আমোদ দিয়া হয়, গান আমি জনপ্ৰিয় বুলি ভাবোঁ, গান নহ'লে আমি কেনেকে জীয়াই থাকোঁ। ভূপেন দাৰ আজি যেও যদিও গুচি গ'ল, ভূপেন দা নামেৰে আজি প্ৰতিচ্ছবি বহি গ'ল, গানৰ বহুত নিয়ম আছে, গানৰ বহুত কণ্ঠ আছে, গানৰ বহুত কণ্ঠ আছে। মই গাইছোঁ আজি অসমৰ বাবে, চুটি চাপ কদম জুপি হাতে ঢুকি পাই, শ্ৰীকৃষ্ণ বহি তাত মুৰুলি বজাই, আজি বকুল ৰাতিতে সৰে, শেৱালি কাতি মাহত ৰাতিতে সৰে, ফুলৰ বিভাগ আছে সকলো ফুল হয়, ফুলত মালাত পানী নিলে জানো কলি নষ্ট হয়, ফুল ৰুলেই নহ'ব প্ৰতিপাল লাগে, মালিনী নহ'লে ফুল জীয়াই নাথাকে, মালিনীয়ে পানী দিলে ফুলৰ আজি কলি মেলি ফুল যে ধুনীয়া জিলিকে, ফুল নানাবিধ আছে তগৰ নাজি গোলাপ আৰু সুগন্ধি বহুত ফুল আছে, নাহৰ ফুলো বিষয় গান বনাই আছে। আজি আমাৰ অসমীয়া সমাজত গান মলাৰত ফুল ফুলে, আজি ফুল নানাবিধ নানা কৰে, ফুলৰ বিষয় শুনিলেই বেজাহে লাগে, ফুল পৰিপাতি লাগিব, ফুল যতন তুলিব লাগিব, তেতিয়াহে ভুমুৰা ফুলত পৰিব, গুণগুণাই ফুলৰ মোচাক নিব, নাজি তগৰ গোলাপ এইবিলাক পুৰণা যে ফুল, টিলিঙা সদায় ওলমাহে ফুল, টিলিঙা সদায় ওলমাহে ফুল, এপাহ ফুল আছে যাব বুলি যি যাব, ফুল ফুলিলে হ'ব বৰ এপাহী, এই ফুল গোন্ধ পালে বহুতে শুঙে, পদুম ফুল সদায় আজি বোকাতে ফুলে, আজি পদুমে বোকাতে ফুলি সকলো পানীতেই ডাঙৰ হ'লে, আজি ফুলৰ কথা ইমানতে থওঁ, মই গীত গাইছোঁ ৰাইজলৈ নমস্কাৰ জনাওঁ, মই গীত গাইছোঁ নমস্কাৰ জনাওঁ, ফুল শুদ্ধ মাজনা কৰিব।